ইফালে নলবাৰীত উদ্ধাৰ দুই শিশু। 26 অক্টোবৰ সন্ধিয়া নলবাৰী ৰেল ষ্টেচনত উদ্ধাৰ হৈছে দুটি শিশু। শিশু দুটি নামনি মোৱা মানস ৰাইনৰ পৰা উদ্ধাৰ কৰা হৈছে। স্থানীয় ৰাইজ আৰু ৰেল আৰক্ষীয়ে উদ্ধাৰ কৰে দুই শিশুক। শিশু দুটাৰ নাম অজিত ৰয় আৰু বিশাল ৰয়। বয়স প্ৰায় 8 পৰা 9 বছৰ হ'ব। বৰ্তমান ৰেল আৰক্ষীয়ে সোধা পোছা চলাই আছে উদ্ধাৰ হোৱা শিশু দুটিক। বাতৰি সংগ্ৰহ কৰা সময়লৈকে উদ্ধাৰ হোৱা নাই শিশু দুটাৰ পৰিচয়। নলবাৰীৰ পৰা আমালৈ সংবাদ প্ৰেৰণ কৰিছে কালিন্দ কুমাৰ বৰ্মনে। আমি পুনৰ জনাইছোঁ, নলবাৰীত উদ্ধাৰ দুই শিশু। 26 অক্টোবৰ সন্ধিয়া নলবাৰী ৰেল ষ্টেচনত উদ্ধাৰ হৈছে দুটি শিশু। শিশু দুটি নামনি মোৱা মানস ৰাইনৰ পৰা উদ্ধাৰ কৰা হৈছে। স্থানীয় ৰাইজ আৰু ৰেল আৰক্ষীয়ে উদ্ধাৰ কৰিছে শিশু দুটিক। শিশু দুটিৰ নাম অজিত ৰয় আৰু বিশাল ৰয় বুলি জানিব পৰা গৈছে। বৰ্তমান ৰেল আৰক্ষীয়ে সোধা পোছা চলাই আছে উদ্ধাৰ হোৱা শিশু দুটিক। আৰু বাতৰি সংগ্ৰহ কৰা সময়লৈকে উদ্ধাৰ হোৱা নাই শিশু দুটাৰ সম্পূৰ্ণ পৰিচয়।